কম কইল লাগিনি বলে সাবো হে গাইস ওয়েলকাম টু মাই ইউটিউব চ্যানেল মুনসনু ব্লগ ইয়া আমি আনিটি গানের শুটিং করবলে আহিছো সুমনে ক্যামেরা সামার লগাই আছে আর বাকি একটু একটু সবে রেডি হইছে চলি আছে ইতিমধ্যে আমার তিনটা চারিটা টেক লওয়া হল আৰু এটা লম আর ইফালে রেডি হয়েছে দাদা আপনি কিবা কব নাকি ব্লগ টু মোর চ্যানেলত আপলোড হব মুনসুন ব্লগ আপনাদের সাবলে নাপাহরিব বহুত আৰু কিবা কৈ দিব লাগে মোৰ ব্লগ চেনেলৰ বিষয়ে তাকে বহুত কষ্ট কৰি আছো গানটোৰ কাৰণে আজি কণ্ঠ নিগৰাইছে আমাৰ অসমৰ নৱপ্ৰজন্মৰ কণ্ঠশিল্পী ভৱেন ভাৰ্গৱ মোৰ বন্ধু লগতে অভিনয় কৰিছে আমাৰ অসমৰ জনপ্ৰিয় অভিনেতা লগতে নৱপ্ৰজন্মৰ সঁচাকে বহুত ভাল অভিনেতা ধূপ কাশ্যপ লগতে কো এক্ট্ৰেছ আছে আমাৰ মোৰ ভণ্টি অনুষ্কা আৰু মেকআপ কৰিছে মোৰ বন্ধু বান্ধৱী লগতে ভণ্টি স্তুতি চৌধুৰী আৰু কেমেৰা কৰিছে সাইফুল লগতে মনসুন মোৰ ভাল বন্ধু আৰু আমাৰ স্পট বয় বিকি মোৰ ভাইটি লগতে আৰু আছে বাৰু এই হিৰক এচি লগাই বহাই থৈ দিছোঁ বহুত দূৰত আছে ন তো আমি ইয়াতে আমাৰ জীৱন এয়াই আৰু ফিল্ডৰ মাজত তাকে এয়াই কৃষা কিবা ক'ব মই কি কম আৰু গানটো সবে চাব পোৱালি ল'ব ভালকে মৰম দিব সেইখিনি আৰু ধুনীয়া মেকআপ কৰিছে গানটো অকলে কৈ লগ বহুত কষ্ট হৈছে যিহেতু সবে অকলে মৰম কৰিলে মৰম দিলে আৰু ভাল হ'ব আৰু সেইটোৱে তুমি কত পলাইছা আহা আহা সুমন পঙ্কজদার লগত কাম কৰি তোমাৰ কেনে ফিল হৈছে আগতেও কৰিছো কিমান বছৰ আগত এক বছৰ হৈছে আৰু মাজতে কৰা হোৱা নাই কিন্তু ফাইনেলি আকৌ আহিছো জানে আৰু পঙ্কজদাৰ কথা কথাই বেলেগ ডাইৰেক্টৰে ডাইৰেক্টিং কৰি আছে ইফালে যাব Thank you.
আমি এতিয়া নেক্সট লোকেশন লৈ আহি গলো সো ইয়াতে শুটিং স্টার্ট হবো সো লোকেশন তো আপোনাক দেখাই আছো গুৱাহাটী আমিনগাঁও এটা সৰু এটা পার্ক আছে কি অফিচ বুলি কয় এটো ডিসি অফিচৰ ফ্ৰণ্টত সো চাই থাকক ইয়া মংগল দা ইয়া কৰি আছে সুমন ধ্ৰুৱত এতিয়া গুচি যাব শ্বুটিং কমপ্লিট কৰি আহি গা পা ধুই ষ্টুডিঅ'ত আহিলোঁ এতিয়া ভিডিঅ' এডিটিং কৰি আছে সুমন এইয়া সুমন তো অকণমান দেখাই দিছোঁ আপোনালোকক আৰু ভিডিঅ'টো বহুত সোনকালে আহি আছে